Supranoro Narayan Hetu Dalong Hon Arya Sao Kidunia. Arya Sao Bandor Bandor. Mosto dangar. Lagi. Ini apa gue sari pada lekari sih ya. আৰু এইখনে সেই বিখ্যাত দলংখন আৰু ইমান ধুনিয়া মানে দলংখন আমি গৈ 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 মানে হেক কৰিব পৰা নাই আৰু মামাই মানে মাইনাক কৈ কৈ গৈ আছে মানে ৰাস্তাত কিবা কিবি দেখিলে কৈ কৈ গৈ থাকে মানে মাইনাক বিশেষকে দেখাব কাৰণে ফুৰাব কাৰণে লৈ আহিছে আৰু এয়া চাও কি ধুনিয়া মজা দলং একদম পাইছো পুৰা নৰনাৰায়ণ হেতু দলংখন আৰু এয়া চাও কি ধুনিয়া একদম কি ধুনিয়া আৰু আমি আহি পালো এয়া মহামায়া মন্দিৰ আৰু এইফালে চাওক এয়া চাকি টাকি ল'ব কাৰণে পুৰা দোকান চোকান আছে আৰু পুৰা শৰাই চৰাই লৈ লৈছোঁ কিমান লৈছে 500 টকা বোলে শৰাই আমি ঘৰৰ পৰা শৰাই অনা নাছিলোঁ আৰু ইয়াতে পুৰা শৰাই ল'ব পাৰি কিন্তু অলপ দামটো বেছি লয় আৰু এইবাৰ আমি ভিতৰত যাম উঠি আছোঁ ওপৰত মামীৰ ভাল লাগি আছে আৰু মোৰো ভাল লাগিছে আমি আহিম আহিম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ কিন্তু অহা হোৱা নাছিলে মামী কিন্তু আজি আহিছোঁ আৰু আজি পৰা আপোনালোককো ধুনীয়াকৈ মন্দিৰৰ ভিতৰৰ চিত্ৰ চব দেখাম আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু জয় মাক মনসাক চিন্তি আমি পুৰা যাত্ৰা আৰম্ভ কৰি দিলোঁ আৰু মামাই লাঠি লৈ লৈছে কাৰণ ইয়াতে বান্দৰ বহুত বান্দৰে মানে শৰাইত থকা বস্তুবিলাক কাঢ়ি নিবৰ কাৰণে আহি যায় আৰু এইখনেই হ'ল মেইন গেটখন যিখনেদি নেকি আমি ভিতৰলৈ সোমাব লাগিব মা মনসাৰ এইখন মেইন গেট আৰু মেইন গেটখন পাৰ হৈয়ে ইয়াতে এটা গণেশ মূৰ্তি আছে আৰু ইয়াতে কোনোবাই দান চান কৰিব পাৰে দান পাত্ৰ এটা দিয়া আছে এইটো দান পাত্ৰটো দেখিছেনে আৰু ইয়াতে গণেশ মূৰ্তিটো এনেদৰে ধুনীয়াকৈ থৈ দিছে আৰু তাৰপিছত ভিতৰলৈ সোমাই গৈয়ে মানে এইটো হ'ল মন্দিৰৰ কাৰ্যালয় আৰু ইয়াতে 10 টকা দি পেলাই এটা কুপন ল'ব লাগে মানে শৰাইখন যে আনিছোঁ তাৰে এটা প্ৰমাণ আৰু আৰু চাৰিওফালৰ পৰিৱেশটো আপোনালোকক মই অকণমান দেখাই দিছোঁ আৰু আৰু এইজন মানুহজনে কুপন আৰু এইটোৱেই হ'ল ভিতৰৰ মেইন মন্দিৰটো য'ত নেকি সকলোৱে মনৰ আশা আকাংক্ষাবিলাক লৈ আহে আৰু ভগৱানৰ আগত কয় যে মাৰ আগত কয় আৰু কোৱা মতে ইয়াতে মনৰ আশা পূৰণ হয় আৰু ইয়াতে বাহিৰত চাকি টাকি জ্বলাব লাগে ভিতৰত চাকি জ্বলাব নিদিয়ে আৰু এইফালে আমাৰ মামাই গৰুটোক মানে কল খাবলৈ দিছে পিছে পিছে আহি আছিল আপোনালোকে আহিলে আপোনালোকেও দি দিব আৰু এইফালে চাওক বান্দৰবিলাকে বিৰাট উৎপাত কৰে আৰু তাহাঁতক ভাবিলোঁ ময়ো এটা কল দি দিওঁ ভয় লাগে তথাপিতো দি দিছোঁ আৰু কল এটা
মানে ইয়াতে পুরা বান্দরর রাজত্ব চলি থাকে আর হেয়া সাও এই এই বান্দরটা দেখিছেনে এইটোর ভিতর একটা বাচ্চাও আছে সাও আর এডাল হল নাগরাজ আর বহুত ডাঙরকে বনাইছে আর ইয়ারে ভিতরত এটা মন্দির মানে মন্দিরও থাকে সব বস্তু বিলাকৰ ভিতৰে ভিতৰে এটা এটা মন্দির আছে আর ইয়াতে মামাই যিখন নেকি হৰাইতে আমি কাপোৰ আনিছিলো হেখন মনত যে ইচ্ছা আছে হেতু কই বান্ধি দিলে এইটো হল এটা হিব মন্দির আর এতে পুরা হিবৰ থাপনা আছে আর তার পিছত এডাল গছডাল মানে মনৰ কামনা পূৰণ হয় বুলি কয় এটো আশা কৰি হেনে বান্ধে এটো বান্ধি কাপড়টো আমি তলৰ পৰা পুৰা চিৰি বাগে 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 ওপৰৰ ফালে আহি আছোঁ আৰু এইফালে এটা চাওক হনুমান দেখাই আছোঁ আপোনালোকক দেখাই নাপায় ক'ত গেল ৰ'ব বেক কেমেৰাৰে দেখাই আছোঁ হনুমান আছে এইটো এইটো দেখিছেনে কি বম হনুমানৰ মূৰ্তি আর এইফালে দি উপরের ফালে যায় আর এই সিঁড়ি দিয়েও যাব পারে আপনাদের ইচ্ছা করলে আর ইয়াতে তলত নামি যায় আর এনেকা এনেকা মাঝে মাঝে ডাঙর ডাঙর গছ আছে যত নেকি পূজা করা হয় ইয়া তলত আর শিবলিঙ্গ আছে এনেকি কিবা কিবি আছে আর আপনাদের আহি যাব যদি চাওয়া নাই আর এই তাতেও এটা আছে মন্দির পাহাড়ের উপর উঠতে আহি আহি এই মন্দির এটা হলো পুরানা মন্দির এই ফার্স্ট মন্দির আছিল তারপর এইটার উপর হে তলর এগুলা হয়েছে মালা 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 ফুল ফুল সব পাই ইয়াতে একদম পুতলা মুতলা সব লই যাব পারবো আপনাদের কি কি লবি এয়া লবি না কি করিম লই প্রথম এইগুলা ময়ূরর পাখ এটা কি কলম অনু কই দিয়া বাহু বলিও কলম পুরো বাহু বলি বাহু নিচা বল হয়ে যাবো আমার মনুর 50 টাকা দিব তো হ্যাঁ উঠালাবেন তো নারকো হাস নারকো আৰু আমি এইবাৰ ওপৰৰ মন্দিৰৰ পৰা নামি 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 তলত আহি গ'লোঁ আৰু গেলি তাৰমানে ইয়াৰ পৰা চাকি তাকি লৈ যায় আৰু ইয়াতে এইবিলাক কাপোৰ চাপোৰ এইবিলাক কিয় বান্ধে এই কাপোৰ চাপোৰবিলাক কিয় বান্ধে জানে এইটো পূৰণ কৰাৰ কাৰণে আপুনি ইয়াতে কিমান আৰু ইয়াতে পূৰা মনৰ কামনা পূৰণ হোৱাৰ কাৰণে ইয়াত বান্ধে আৰু ইয়াতে পূৰা চাকি তাকি বিক্ৰী কৰে দিবই লাগিব তাৰমানে নানিলে নহ'ব আৰু এইফালে চাওক আৰু এইফালে এইটো ডাঙৰ মন্দিৰটো যিটো নেকি মই প্ৰথম প্ৰথম আহি আপোনালোকক দেখালোঁ আৰু এইফালে আৰু এইফালে চাওক এডাল হল প্ৰকাণ্ড গছ আৰু গছডালত সকলোৱে শৰাইত অনা ৰঙা কাপোৰখন মনৰ আশা আকাংক্ষাখিনি কৈ পেলাই তাতে বান্ধি দিছে আৰু শৰাইত যে থাকে নাৰিকলটো আৰু সেই নাৰিকলটো আনি পেলাই ইয়াতে ফাটাই পেলাই ইয়াতে শিৱলিংগটোত পানীখিনি দিব লাগে বোলে আৰু এইখন হল মানে নিয়ম কিছুমান কিবা কিবি থাকে ন সেইখন আপোনালোকে আহিলে পঢ়ি চাব আৰু আমাৰ ইফালে ভিতৰত চাৱা তাৱা হৈ গ'ল আমি এইবাৰ তলত নামি যাই আছোঁ আৰু আমাৰ সেৱা চেৱা কৰা হৈ গ'ল আৰু এইফালে আৰু গৈ থকা ৰাস্তাত এনেকুৱা কিছুমান মানুহ বহি থাকে যাক নেকি 5 টকা 10 টকা যি পাৰে আপোনালোকে দি যাব কাৰণ মানৱ ধৰ্মহে আচল ধৰ্ম নহয়নে বাৰু বাই বাই গণেশ বাবা আৰু মেইন গেটটোত এজন এনেকুৱা পাণ্ডা বহি থাকে আৰু যাওঁতে বিদায় দিবৰ কাৰণে এটা ফোট দিয়ে আৰু ময়ো ফোটটো লৈ ল'লোঁ দে আৰু আমি এই মন্দিৰৰ পৰা মহামায়া মন্দিৰৰ পৰা নামি আহি গ'লোঁ আৰু এইবাৰ আমি এটা বেলেগ ঠাইত যাম আপোনালোকে চাই থাকিব ধুনীয়াকৈ যামতো যাম কিন্তু বৈদ্য লাগছে ভোক আগতে খাই ল'ব লাগিব ৰাতিপুৱাৰ পৰা একো খোৱা নাই যদি খাই নলওঁ তথা যাবাই নোৱাৰিম গতিকে খাই দাই লওঁ আৰু আমি খালোঁ নিৰামিষ ভাত 80 টকাত আপোনালোকেও খাই ল'ব আহিলে আমি তাতে মহামায়া মন্দিৰ চাই তাই বৰ্তমান আহি আছোঁ কি মহামায়া স্নানঘাট আৰু আমি চাকি তাকি লৈ ল'লোঁ এইটো চাকি তাকি পাই যায় কিন্তু দামটো অলপ বেছিকৈ লৈ ঘৰৰ পৰা আনিলে বেছি ভাল আৰু এইবাৰ আমি ওপৰত যাওঁ আমি ভাত চাত খাই লৈছোঁ এতিয়াবিলাক ভাত চাত খাই আহিলেও চাকি তাকি জ্বলাব পাৰি আৰু ওপৰত যাওঁ আপোনালোকক ধুনীয়াকৈ চব তাৰে মূৰ্তি বা কিবাকিবি আছে ধুনীয়া ধুনীয়া বস্তু আপোনালোকক দেখাই আছোঁ আৰু স্নানঘাটত উঠি যোৱা মেইন চিৰিটো হ'ল এইটো আৰু চিৰিটো চাওকচোন কি মৰম লগা চিৰিটো দেখিয়ে কিবা এটা ভাল লাগিছে আৰু ভিতৰত গৈ বা কিমান ভাল লাগিব একদম আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আৰু আমাৰ মাইনাটো দেখিছেনে আমাতকৈ তাইৰ যুঁজ বেছি পূৰা খোজকাঢ়ি খোজকাঢ়ি চিৰি বগাইছে ঘূৰিছে ফুৰিছে একদম তাই বহুত ভাল পাইছে আহি আপোনালোকেও বাচ্চা থাকিলে লৈ আহিব আহি পালোঁ মহামায়া স্নানঘাট আৰু এইফালে চাওক কি প্ৰকাণ্ড সেই সাপ সেয়া দেখিছে প্ৰকাণ্ড হাপ নাগৰাজ আৰু এইফালে হনুমান এটা আছে বহুত ডাঙৰ জানো কি ডাঙৰ না আমি পূৰা চাই চাই আহোঁ পাপাৰ পাপা আমি দাউৰি দাউৰি চাই চাই আহোঁ আৰু সেই হনুমানটো দেখাই দিওঁ ৰ এইটো হনুমান এইটো চাওক কিমান ডাঙৰ হনুমান
আৰু এফালে আছে এটো হাকমান নাগরাজ পুরা না শুনো ভাল লাগিছেনে আৰু সস্তা কথা কব গলে মহামায়া না মহামায়াই একদম প্রকান্ড এটো হনুমান চাও কিমান কষ্টকে বনাইছে আৰু এটো চাও আছো কি ডাঙর একদম দেখিলে কিবা আচৰিত লাগে কেতিয়াও দেখা নাই এনেকুৱা বস্তু আৰু এডাল চাও নাগরাজ আৰু ভিতৰত বহুত ডাঙৰ হুৰংগ এটা আছে আৰু এয়া চাও ইফালে আৰু এইটো হল মেইন মন্দিৰটো আৰু ওপৰত চাওক কি ধুনীয়াকৈ বনাই থৈছে আৰু এইটো এইফালেদি সোমাই যাব পাৰি এইফালেদি সোমাই যায় ওপৰত এডাল গছ আৰু এছা গছ মানুহৰ পৰম বন্ধু লিখি থৈ দিছে গছ জীয়াই থাকিলেহে মানুহ জীয়াই থাকিব একদম সঁচা কথা আৰু গছডালৰ মানে ভিতৰত এনেকুৱা এইটো এটা মন্দিৰ আৰু এইফালে চাওক এইবিলাক শিলেৰে কি ধুনীয়াকৈ বনাইছে একদম আৰু ইয়াতে মানে চাকি বাহিৰত জ্বলাব লাগে ভিতৰত চাকি জ্বলাব নিদিয়ে আৰু ময়ো নমো নমো অলপ কৰি ল'লোঁ এইফালে চাওক এইবিলাক শিলৰে কি ধুনীয়াকৈ বনাইছে এইবিলাক শিল ইচ্ছামন নিব নচা এইবিলাক শিল বেয়া প্ৰৱেশ বুলি লিখা আছে আৰু ওপৰত এডাল গছ আছে আৰু গছডাল পূৰা হেৰি চিমেণ্টেদি বনাইছে আৰু চিমেণ্টৰ গছডাল আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ বেক কেমেৰাদি আপোনালোকে চাই থাকক আৰু আপোনালোকক যে দেখালোঁ মই মন্দিৰখিনি আৰু তাৰে ওপৰত এই গছডাল চাওক এই গছডাল এই গছডালৰ তলতে সেই মন্দিৰবিলাক আছে আৰু এই গছডাল একদম ৰিয়েল গছ নহয় সেইটো কথা আপোনালোকে ভুল নকৰিব এইডাল মানে ৰিয়েল গছ যেন পায় কিন্তু ৰিয়েল নহয় এইডাল বনোৱা গছ কিহেৰে কেনেকৈ বনাইছে মই নাজানো কিন্তু এইডাল বনোৱা গছ আৰু একদম ৰিয়েল গছৰ নিচিনা লাগে আপোনালোকে যেতিয়া নিজ চকুৰে দেখিব তাৰমানে তেতিয়াহে বুজিব যে কেনেকুৱা কি কৰি কেনেকৈ বনাইছে একদম ক'ব ভাষা নাই মোৰ একদম চাওক আপোনালোকে জিৰা প্ৰকাণ্ড প্ৰকাণ্ড জিৰা আৰু এইটো ৰাজহা এইটো ৰাজহা ইয়াতে আছে ভিতৰত আছে ব্ৰহ্মা মন্দিৰ আৰু এয়া গছডালৰ পৰা এইফালেও গছডালৰ পৰা এইফালেও আছে এয়া চাওক এয়া প্ৰকাণ্ড গছ গছডাল বহুত ডাঙৰ কি আছে ভিতৰত মামী মন্দির আছে না ভিতর ভিতর সময় আছি আমি পুরা আমি জাগা ভয় লাগে মন আপোনালোকক যে প্ৰকাণ্ড নাকডাল দেখালোঁ আৰু সেই নাকডালৰ পেটত সোমাই আহিছোঁ আমি চাওক আপোনালোকে ভিতৰত সোমাই আহিছোঁ আমি ভিতৰত পূৰা এইফালে এটা মন্দিৰ আছে লাষ্টত মনসা মন্দিৰ একদম মনসা মন্দিৰ সূৰ্য য'ত আছে এইটো মন্দিৰ তাৰপিছত চাৰিওফালে এনেকৈ আপোনালোকে একবাৰ চাৰিওফালে দেখাই দিছোঁ এয়া এয়া চাওক এইটো হ'ল কাছ কাছটোৰ ভিতৰতো সোমাই যাব মই নাজানো দে আৰু পূৰা দেখাই দিলোঁ আপোনালোকক ভিউ চাওক কি ধুনীয়াকৈ মহ যুঁজ দি আছে পূৰা আৰু এইফালে চাওক এইখিনি আৰু এইটো এটা এইটো হ'ল মন্দিৰটো মানে এইফালৰ সেই আপোনালোকক দেখালোৱে আৰু এইফালে যাই আছোঁ আমি স্নানঘাট এইফালে বোলে স্নানঘাট আছে আৰু নোৱা আপোনালোকে মোৰ ভিডিঅ'টো চাই ইমান ধুনীয়া ধুনীয়া বস্তু দেখাই আছোঁ আপোনালোকক কেনে পাইছে কমেণ্ট কৰিবলৈ নাপাহৰিব আমি ইমান কষ্ট কৰি আহি দুধাৰৰ পৰা আহি এনেকৈ খাইছোঁ আৰু সেইটোৱে স্নানঘাট আৰু আমি ইমান অলপমান দূৰ হয় খোজকাঢ়ি নাযাওঁ আপোনালোকক ইয়াৰ পৰাই দেখাই দিলোঁ এইফালে সেয়া স্নানঘাট মানে এইটো নদী আৰু এটা তাতে ধুনীয়াকৈ গা চা ধুইছিল তাকে স্নানঘাট বুলি কয় আৰু সৰুকৈ এটা মন্দিৰো আছে গতিকে আমি আৰু সেইফালে নাযাওঁ ন আমি এইফালে এইবাৰ ওপৰলৈ উঠি যাওঁ এই এইটো ৰাস্তাইদি নামি আহি কেনে এনেকৈ তাৰমানে এইফালে স্নানঘাটক আৰু এইটো মন্দিৰটো মেইন মন্দিৰটো য'ত নেকি মাজত যে আছিল সেই মন্দিৰটো ধুনীয়াকৈ ইয়াতে মূৰ্তিবিলাক আছে ইয়াতে কিজানি যজ্ঞ চজ্ঞ হয় মই বিশেষ নাজানো আৰু আপোনালোকক শেষত এটা কথাই কওঁ যিসকলে মহামায়াত আহিম আহিম বুলি ভাবি আছে অহা নাই আপোনালোকে আহক নিজ চকুৰে চাওক বহুত বহুত ভাল পাব ভিডিঅ'ত হয়তো ভালকৈ দেখাব নোৱাৰিবও পাৰোঁ নিজ চকুৰে চোৱা আৰু ভিডিঅ'ত চোৱা আপোনালোকে যদি আহিম বুলি আহি আশা কৰি আছে আহক লাষ্টত মই এইটো কথাই কওঁ আপোনালোকে ঘৰত আমাৰ চব চাৱা তাৱা হৈ গ'ল হয় না পুৰা ভাগাৰ লাগছে মামাৰো ভাগাৰ লাগছে আৰু মামীৰো ভাগাৰ লাগছে ভাগাৰ লাগছে নাকৈ দি এইফালে চা বহুত ভাগাৰ লাগছে গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এটি নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই আৰু শেষত আপোনালোকক এটা বস্তু দেখাই দিলোঁ এয়া চাওক বাছতে হোটেল খুলিছে মানে মানুহে যে কি কৰা নাই মানে মানে মানে